মোৰ ভাল লাগিছে যে মোৰ অকশ্যনৰ নাম আহিছে, পুৰা মানে বেলেগ বেলেগ কাণ্ট্ৰিৰ ছোৱালীৰ লগত যে মোৰ নামো আহিছে ইণ্ডিয়াৰ পৰা, অসমৰ পৰা। মোৰ আহিছে আৰু অসমৰ আৰু এজনী বা এজনী ছোৱালী আহিছে, উমা ছেত্ৰী। আমি দুজনীয়ে পাইছোঁ। এতিয়া আপোনালোক আশীৰ্বাদ কৰিব যে মই জানো 13ত যোনটো অকশ্যন হ'ব, ষ্টাৰ্ট হ'ব অকশ্যন, জানো মোৰ নামটো আহে। এইটো অকশ্যনত 409 ছোৱালী সোমাইছে, তাৰ ভিতৰত 90 ছোৱালী ল'ব। 90 ছোৱালী এটা পাঁচটা টীম বনাইছে, পাঁচটা টীমত এটা টীমত চাগে 30 জনীকৈ সোমাব পাৰে। এতিয়া অষ্ট্ৰেলিয়া, নিউজিলেণ্ড, শ্ৰীলংকা, ৱেষ্ট ইণ্ডিজ, এনেকুৱা। এইটো এতিয়া 13ত অকশ্যন, মানে এতিয়া নামকেইটা ওলাইছে, শ্বৰ্ট লিষ্ট ওলাইছে, ওলাব 13ত, মানে ওলা ফাইনেলটো ওলাই যাব আৰু কোন কোন কাৰ টীমত সোমাব। কি আণ্ডাৰ 19ত ইণ্ডিয়া এয়াৰ টীমত আছিলোঁ মই, তাতে মোৰ ভাল লাগিছে। তাতে মই শ্ৰীলংকা আৰু ৱেষ্ট ইণ্ডিজৰ লগত মেটচ হৈছিল, ছিৰিজ আছিলে আমাৰ। তাতে ভালেই হৈছে, মোৰ দুখন মেটচ খেলিছোঁ, মোৰ পাৰফৰ্মেঞ্চো ভালেই আছিল, মোৰ ৰিজাল্ট ভালেই আহিছিলে। মোৰ এখন মেটচত 3টা উইকেট পাইছিলোঁ শ্ৰীলংকাৰ লগত, তাৰপিছত যোনটো আমাৰ ৱেষ্ট ইণ্ডিজৰ লগত ছেকেণ্ড মেটচ হৈছিলে, তাতে মই 2টা উইকেট পাইছোঁ। মই যে এইটোৱে ক'ম যে কি মোৰ এনেকুৱা নাম আহিছে, আপোনালোক আশীৰ্বাদ কৰি আছে, সেইকাৰণে মই আগবাঢ়ি যাই আছোঁ। আৰু অলপ আশীৰ্বাদ কৰক, জানো মোৰ আৰু ভাল খেলিব পাৰোঁ, ওপৰ লেভেলত খেলিব পাৰোঁ। 13 তাৰিখ যোনটো মানে এতিয়া ফেব্ৰুৱাৰী 13 তাৰিখে আমাৰ অকশ্যনৰ লিষ্টটো ওলাব, ফাইনেল লিষ্ট, সেইটো মোৰ ভয়ো লাগি আছে আৰু ভালো লাগি আছে যে এবাৰ ফাৰ্ষ্ট টাইম মই IPLৰ কাৰণে এনেকুৱা ছিলেকশ্যন হৈছোঁ, শ্বৰ্ট লিষ্টতো মোৰ নাম আহিছে। এতিয়া এটাই ক'ম যে কি আহিলে এতিয়া ভাল লাগিব, মোৰ নামটো যদি আহে, মই ভাবোঁ যে মোৰ নামটো আহিব, আৰু যদি নাহে তেতিয়া আৰু মানে কষ্ট কৰিম যে আৰু ভাল খেলিম, মোৰ বিশ্বাস আছে যে আহিব। এতিয়া যদি মই IPLত যদি খেলিবৰ কাৰণে চান্স পাওঁ, তেতিয়া মই ইণ্ডিয়াৰ কাৰণে ভাল যে কি, যদি মই IPLত পাৰফৰ্মেঞ্চ দেখাওঁ, পাৰফৰ্মেঞ্চৰ লগত কথা, যদি পাৰফৰ্মেঞ্চ দেখাওঁ তেতিয়া মই ইণ্ডিয়া মেইন টীমতো খেলিবৰ কাৰণে চান্স পাব পাৰোঁ। হয়, ভালে লাগিছে। তাই যিখিনি কষ্ট কৰিছে বা মানে যিটো পাম বুলি আশা কৰি আছিলে, সেইটো মানে তাই অলপ এখোজ আগবাঢ়িছে আৰু, এখোজ বুলিয়ে ক'ব লাগিব। তাৰ কাৰণে বহুত বহুত মানে তাইকো ধন্যবাদ, আৰু লগতে তাই যে ইমানখিনি মানে হেৰি কৰিব পাৰিছে, আৰু এইখিনি ৰাইজৰ আশীৰ্বাদৰ কাৰণে হৈছে, তাইৰ নিজৰ কষ্ট, লগতে ৰাইজৰ আশীৰ্বাদ, আৰু সকলোৱে আশীৰ্বাদ কৰক, তেতিয়া নিশ্চয় তাই পাব। তাই যিটো এতিয়া 13 তাৰিখে ৰিজাল্ট ওলাব, সেইটোৰ ওপৰতে তাৰমানে গোটেই মংগলদৈবাসীৰ লগতে গোটেই অসমবাসীয়ে জানো তাইক আশীৰ্বাদ কৰে, তাইৰ ফলাফলটো জানো ভাল কৰে।